আজিৰে পৰা মৰাণৰ নবোদয় বিদ্যালয়ত কলা উৎসৱ পালন। আজিৰ পৰা দুদিনীয়া কাৰ্যসূচীৰে মৰাণৰ জে এন স্কুল ডিব্ৰুগড় জৱাহৰ নবোদয় বিদ্যালয় সমিতিৰ শ্বিলং ৰিজনৰ উদ্যোগত কলা উৎসৱ 2024 আৰু 2025 আৰম্ভ কৰা হয়। দুদিনীয়া কাৰ্যসূচীৰে আৰম্ভ হোৱা উৎসৱৰ প্ৰথম দিনা কাৰ্যসূচী আৰম্ভ হোৱাৰ পূৰ্বে মৰাণ বাগিচা পৰিচালক আৰু নবোদয় বিদ্যালয়ৰ অধ্যক্ষই বন্তি প্ৰজ্বলন কৰে। ইয়াৰ পিছত আৰম্ভ হয় ৰাজ্যখনৰ বিভিন্ন জৱাহৰ নবোদয় বিদ্যালয়ৰ পৰা অহা ছাত্ৰ ছাত্ৰীৰ নিজ নিজ জাতীয় সাজ পৰিধান কৰি নিজ কৃষ্টিৰে লগতে দেশপ্ৰেমমূলক গীতেৰে প্ৰতিযোগিতাত অংশগ্ৰহণ কৰে। নাগালেণ্ড আৰু অৰুণাচল প্ৰদেশৰ নবোদয় বিদ্যালয়ৰ পৰা অহা ছাত্ৰ ছাত্ৰীসকলেও প্ৰতিভা বিকাশৰ বাবে প্ৰতিযোগিতাত অংশগ্ৰহণ কৰে। এই প্ৰতিযোগিতাত বিচাৰক ৰূপে মৰাণৰ কেইবাগৰাকী সংগীত বিশেষজ্ঞই উপস্থিত থাকে। আজি আমাৰ ইয়াতে নবোদয় বিদ্যালয় সমিতি শ্বিলং ৰিজনৰ পৰা আমাৰ ডিব্ৰুগড় ক্লাষ্টাৰ 25 স্কুলে ভাগ লৈ আছে। ইয়াতে এই কলা উৎসৱ এই অনুষ্ঠানত ল'ৰা ছোৱালীবোৰে নিজৰ নিজৰ চলো আৰু গ্ৰুপ পাৰফৰ্মেঞ্চ দিবলৈ ওলাইছে, য'ত অসমৰ, অৰুণাচলৰ আৰু নাগালেণ্ডৰ পৰা ষ্টুডেণ্টছ আহি পাৰ্টিচিপেট কৰি আছে। কলা উৎসৱ আমাৰ ভাৰত চৰকাৰৰ মিনিষ্ট্ৰী অৱ এডুকেশ্যনৰ দ্বাৰা এটা পৰিচালিত এটা প্ৰগ্ৰাম হয়, য'ত আৰ্ট এণ্ড কালচাৰ কেনেকৈ আমি ডেভেলপ কৰিব পাৰোঁ, ল'ৰা ছোৱালীৰ উৎকৰ্ষ সাধন কেনেকৈ আমি কৰিব পাৰোঁ, কেনেকৈ আৰ্ট এডুকেশ্যনটো কেনেকৈ আমি বঢ়াই যাব পাৰোঁ, ইয়াৰ উদ্দেশ্য লৈ এইটো প্ৰগ্ৰামটো কৰা হৈ আছে। হয় ছাৰ, আজি আমাৰ ইয়াতে বিশেষ আমাৰ মৰাণ চাহ বাগিচা জেনেৰেল মেনেজাৰ তেখেত সিকদাৰ ছাৰ আছিলে, তাৰপিছত ইনগ্ৰেশ্যন প্ৰগ্ৰামত তেখেতে ভাগ ল'লে। ইয়াৰ উপৰিও আমাৰ জাজেছ আছিলে, এজন শুভন দত্ত বুলি এজন ৰেডিঅ' আৰ্টিষ্ট অল ইণ্ডিয়া ৰেডিঅ' ডিব্ৰুগড়, তাৰ উপৰিও মিউজিক কলেজেছ যেনেকৈ ডিমু আৰু মৰাণৰ সকলো টিচাৰবিলাকক আমি জাজৰ কাৰণে মতা হৈছে। প্ৰগ্ৰামকে বাৰে মে মই কহা চাহুঙা কি প্ৰগ্ৰাম বহুত হি আচ্ছা প্ৰগ্ৰাম হয় আৰু নৱোদয় বিদ্যালয় সমিতি শ্বিলং সম্ভাগকে দ্বাৰা এই প্ৰগ্ৰাম আমি কৰাৰ কে অৱসৰ দিয়া গা হয়। ये हमारे बच्चों के लिए एक गोल्डन अपॉर्चुनिटी है। इस प्रोग्राम के माध्यम से हमारे बच्चे जो है अपनी सांस्कृतिक धरोहरों, परंपराओं और मूल्यों को जीने का अवसर पाते हैं। वो अपने इस क्षेत्र में अपनी कल्पनाशीलता को, अपने संस्कृति को, अपने हुनर का बेहतर प्रदर्शन करने का उनको अवसर मिलता है। यह कार्यक्रम केवल प्रतिस्पर्धा नहीं है बच्चों के बीच में, बल्कि इस कार्यक्रम के माध्यम से हमारे बच्चों में नए उत्साह, नए जोश आते हैं, उनको अपने कला को की निपुणता को निखारने का एक बेहतर अवसर मिल पाता है और इस तरह से बच्चों को कुल मिलाकर के बहुत सुंदर अवसर है जिससे वो भविष्य के लिए अपनी एक नई उड़ान भर सकते हैं। इस कला उत्सव में आप देखेंगे कि हमारे डिब्रूगढ़ क्लस्टर के लगभग 22 विद्यालय प्रतिभाग कर रहे हैं, जिसमें अरुणाचल प्रदेश से और नागालैंड से भी विद्यालय जवाहर नवोदय विद्यालय के छात्र आए हुए हैं। इस कार्यक्रम में के माध्यम से बच्चे अपने कला के बारे में, अपनी संस्कृति के बारे में जानेंगे, उनके मूल्यों को जानेंगे और इसे इसके वाहक बन करके आगे बढ़ाने का भी काम करेंगे।